হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। আজি এটা বিশেষ দিন। সেই বিশেষ দিনটো কি হয় সকলোৱে জানেই চাগে। আজি হৈছে বিশ্ব পৰিৱেশ দিৱস। প্ৰতি বছৰে 5 জুন তাৰিখে এই দিৱস পালন কৰা হয়। বিশ্ব পৰিৱেশ দিৱস পালনৰ মূল উদ্দেশ্য হ'ল জনসাধাৰণৰ মাজত পৰিৱেশ সংৰক্ষণ আৰু পৰিৱেশ সম্পৰ্কে সজাগতা বৃদ্ধি কৰা। বিশ্ব পৰিৱেশ দিৱস পোনপ্ৰথমে আমেৰিকা যুক্তৰাষ্ট্ৰত অনলি ওৱান আৰ্থ এই বিষয়বস্তুলৈ উদযাপন কৰা হৈছিল। বিশ্ব পৰিৱেশ দিৱস বিশ্বৰ 100তকৈও বেছি দেশত পালন কৰা হয়। বিশ্ব পৰিৱেশ দিৱসত কিছুমান বিষয়বস্তু যেনে প্ৰদূষণ, বৃক্ষৰোপণ, জৈৱ বৈচিত্ৰ্য, গোলকীয় উষ্ণতা আদিৰ ওপৰত গুৰুত্ব দিয়া হয়। বিশ্ব পৰিৱেশ দিৱসৰ প্ৰতি বছৰে এটা নতুন বিষয় অৰ্থাৎ নতুন থিম লৈ উদযাপন কৰা হয়। বিশ্ব পৰিৱেশ দিৱসৰ দিনা আমি প্ৰত্যেকে এজোপাকৈ হ'লেও গছপুলি ৰুব লাগে। প্ৰকৃতিয়ে আমাক নিস্বাৰ্থভাৱে বহুত দিছে। এতিয়া আমাৰ কৰ্তব্য হ'ল তাক সংৰক্ষণ কৰা। গতিকে আহক এইবাৰ পৰিৱেশ দিৱসত আমি সকলোৱে সংকল্প লওঁ যে বৃক্ষ ৰোপণ কৰিম, অনাহকত গছ কটা বন্ধ কৰিম, প্ৰদূষণ ৰোধ কৰিম। আমি একেলগে পৰিৱেশ সুৰক্ষিত কৰিম। গছ-গছনি নহ'লে আমিও জীয়াই নাথাকিম, সেই কথা সকলোৱে জানে। সেয়ে অনাহকত গছ নাকাটিব, গছ ৰুবলৈ শিকক, কাটিবলৈ নহয়। আৰু আমাৰ চাৰিওফালে সেউজীয়া কৰি ৰাখক, তেতিয়াহে আমি এখন সুন্দৰ পৃথিৱী গঢ়িব পাৰিম। আৰু শেষত মোৰ ফালৰ পৰা বিশ্ব পৰিৱেশ দিৱসৰ বহুত শুভকামনা জনালোঁ।